আমাৰ এটা ৰাস্তা বনাব লাগিছিলে চৰকাৰে পিছে চৰকাৰে কোনো গুৰুত্ব দিয়া নাই ৰাস্তাৰ প্ৰতি আমি চৰকাৰৰ ওচৰত এইটোৱে বিচাৰোঁ যে যাতে ৰাস্তাটোৰ প্ৰতি তেওঁ কিবা এটা গুৰুত্ব লয় এতিয়া গাড়ী ঘোঁৰা চব চলাবলৈ দিগদাৰ দিৱাই আছে দেখোন কেলে দিম দিৱাই দি দিয়ক ডাঙৰ হাই ছেকেণ্ডেৰী আছে চেণ্ট্ৰেলৰ আমাৰ নৱোদয় বিদ্যালয় আছে এখন আমাৰ দলং এনেকুৱা অৱস্থা যে সেই দুৰৱস্থা প্ৰত্যেকবাৰ ঠিকাদাৰসকলে কি কৰিছে কি ভাল কৰিলে এখন এবাৰ ভাল কৰি যায় আকৌ দুই দিনৰ পিছত আকৌ বেয়াই হৈ যায় গেলেকী আদি কৰি একদম লক্ষ্মীজন মানুহবোৰ চব এই এইটো ৰাস্তাই শিৱসাগৰ যাত্ৰা কৰে কি হেৰি লৈছে ৰাস্তা হোৱাতে বিচাৰে এখন ইম্পৰ্টেণ্ট দলং এই দলংখন যদি তিনি চাৰিদিনৰ পিছত যদি নবনায় ৰাস্তাটো মানে সম্পূৰ্ণ বন বুলি ধৰি লোৱা হ'ব মাটি ইয়াৰ পৰা নিয়ে থাকে মাটি পৰীক্ষা কৰিবৰ কাৰণে দলং খুটা ৰ'ব নাই বুলি আকৌ এতিয়া আজি 12 বছৰমান হ'ল এতিয়ালৈকে হোৱাই নাই পকা হোৱাই বিচাৰোঁ ঠিকাদাৰে বেয়া কাঠ লগাই থৈ গুচি যায় কৌপাতি চাউল যায় ভাল লাগে ল'ৰা ছোৱালী ইয়াত স্কুল দুখন আছে দুৰ্ঘটনা আগত হৈ গ'ল দুৰ্ঘটনা হৈছে এই মানে ভৰি সোমাই ধৰে গৰু সোমাই ধৰিছে ক'ত আহিছে